Good evening, Kumrak Sudung. Amar Hondia life hole. Ami Kangkan Poriyale aji bahut besi polom kori life aisu. Homoy ta hibo parana hekane please beya na pabo aru besi polom kori na jao. Ami amar life arambho kori jao. Jehetu homoy roi na thake. Aru eju hoise pure tosor khub dhuniya. Ar khub mihikoi resmi hutare kora hoise hekane eju kapurar full khubei mihi. Ya dam hoise apra 8700 ready to wear pabo. 8700 ready to wear pabo aru jodi apnaloke bhal paise tente amar live share koribo na pahibo roy asilu roy so thank you roy thoka babe moi bhabilu nai live nahu nahu buli koy hotat ahilu taku beshi homoy noy 15 20 minutes age hardly aru ekhon ase blouse piece poti khub dhuniya ya dam ase apunar 8700 taka ready to wear pabo iman deri koy koile hoy bade okoman deri kotman alohiu beshi asile plus aku biar bazar kora আলহী আছিলে দূৰৰ আলহী কেইটকমান পলম হৈ গ'ল আৰু এযোৰ হৈছে পিয়ৰ টছৰ খুব ধুনীয়া পকি ডিজাইনত পকি গামিক গামিক মানে হৈছে ফুল পকি গামিক আৰু খুবেই ধুনীয়া বহুত মৰম লগা এযোৰ কাপোৰ পিন্ধিলে হয়তো ভাল লাগিব বুলি মই ভাবিছোঁ খুব মৰম লগা কিবা এটা ভাল লগা দেখি পাইছোঁ এই কাপোৰযোৰত ইয়াৰ দাম হৈছে আপোনাৰ 7350 টকা পাপৰি বাইদেউ হেল্ল' গুড ইভিনিং ধুনীয়া কাপোৰ চাবলৈ ৰৈ আছিলোঁ দিনত বজাৰ গ'লোঁ বাবে চাব নাপালোঁ থেংক ইউ নলওঁ চাই ভাল লাগে একো নহয় বাইদেউ থেংক ইউ আৰু এযোৰ হৈছে আপোনাৰ কটন চিল্কৰ 1950 ৰুপিজ ৰেডি টু ৱেৰ পাব উপস্থিকা বাইদেউ গুড ইভিনিং সকলোকে গুড ইভিনিং কুমৰেশ সুধু ইয়াৰ দাম হৈছে আপোনাৰ 1950 টকা ৰেডি টু ৱেৰ পাব মামো চানডে যাম মাজুলী যাওঁতে আপোনাক চাই যাম এবাৰ যদি পাৰোঁ লগ পালে ভাল লাগিব থাকিম থাকিম মই থাকিম দোকানতে চানডে হ'লোঁ আৰু এইযোৰ হৈছে আপোনাৰ পদ্মিনী কটনৰ ডবোৱা মৰা ৰেড কালাৰত ইয়াৰ দাম হৈছে আপোনাৰ 2300 টকা ৰেডি টু ৱেৰ পাব 2300 ৰেডি টু ৱেৰ পাব আৰু এইযোৰ হৈছে 1650 টকা 1650 টকা এইযোৰ ৰেডি টু ৱেৰ পাব আৰু অকণমান সময় ৰখি দিয়ক বেছি সময় নহয় পাটৰ কেইযোৰমান দেখুৱাম আৰু আজি এতিয়া লাইফটো বহুত শ্বৰ্ট লাইফ বুলি ক'ব লাগিব কিয় সময় বহুত বেছি পাৰ হৈ গ'ল আমাৰ কাৰণে ইয়াৰ দাম হৈছে 1650 টকা হৈ যাব এইযোৰ হৈছে খুব ধুনীয়া পিয়নুনি ডাই কৰা খুবেই ধুনীয়া কাপোৰ এইযোৰ ইয়াৰ দাম হৈছে আপোনাৰ 4300 টকা ৰেডি টু ৱেৰ পাব উইথ পিয়'ৰ চিল্ক মাক বা পাৰ্পল মিচিং যোৰা নাই নাই আজি ৰাতিপুৱা বহুত মিচিং যোৰা দেখুৱালোঁ বাইদেউ আপুনি যদি ইচ্ছা কৰে আজি ৰাতিপুৱা লাইভটো ৰিভিউ কৰি চাবগৈ পাৰিব কাপোৰ ল'ব পৰা নাই যদিও আপোনাৰ লাইভ সদায় চাওঁ থেংক ইউ আৰু এইযোৰ হৈছে কটনুনি ধুনীয়া য়েল্ল' কালাৰত 2350 আৰু আমাৰ লাইভ চাই ভাল পালে প্লিজ আপোনালোকে লগতে শ্বেয়াৰ কৰিবলৈও নাপাহৰিব তিনিচুকীয়া চিঞৰি নাই বাইদেউ আৰু এইযোৰ হৈছে খুব ধুনীয়া এইযোৰো পদ্মিনী কটনৰ গ্ৰীণ কালাৰ আমাৰ সকলোৰে এটা কনফিউজন থাকে থাকে যে গ্ৰীণ কালাৰ পিন্ধিলে ভাল লাগিব নালাগিব কিন্তু একচুৱেলি গ্ৰীণ পিন্ধিলে ভাল লাগে ইয়াৰ দাম হৈছে 2300 টকা ৰেডি টু ৱেৰ পাব ধুনীয়া কাপোৰ ভাল লাগিছে থেংক ইউ আৰু এইযোৰ হৈছে কটন চিল্কৰ 1750 ৰুপিজ 1750 টকা এইযোৰ আজি চেলতে দিয়া হৈছে বাইদেউ গুৱাহাটীত পাওঁতে কিমান দিন লাগে বাইদেউ যদি চিলাই কৰি সোনকালে হৈ যায় দুদিনৰ ভিতৰত গুৱাহাটী ডেলিভাৰী হৈ যায় 1750 টকাত আপোনালোকে এইযোৰ কাপোৰ ল'ব পাৰিব বিজুমণি দুৱাৰ বাইদেউ হাই ৱেলকাম কুমৰেশ চুদুং আৰু এইখন হৈছে আপোনাৰ গেৰুৱা ছিংগল চাদৰ আজি অলপমান গেৰুৱা ছিংগল চাদৰ দেখুৱাম কফি কালাৰত ধুনীয়া ৰলেক্স দি কৰা হৈছে ইয়াৰ দাম হৈছে আপোনাৰ 1700 টকা লগতে দহি কৰি দিয়া হ'ব আপোনালোকক 1700 লগতে দহি কৰি দিয়া হ'ব পিয়'ৰ পাট আছে যদি দেখাব বেছি ওলোৱা নাই 500 পিয়'ৰ পাট আনিছোঁ পিয়'ৰ পাটটো আছে আমাৰ লগত এইযোৰ হৈছে গাড়ী দিয়া নুনি আৰু এইযোৰ একেবাৰে প্লাষ্টিক প্লাষ্টিক টাইপ নহয় আজিকালি প্লাষ্টিক টাইপ ধৰক আপোনালোকৰ 1900 এনেকুৱাটোতো পায় কিন্তু এইযোৰ কাপোৰ আপোনালোকে যেতিয়া চুব তেতিয়া গম পাব ইয়াৰ দাম হৈছে আপোনাৰ
সোতৰশ টকা দহি কৰি দিয়া হ'ব। মোক কেইটাত আহিব দোকান? আমি ছানডে হ'লে মানে 9 o'clockত আহোঁ, 9 AM মৰ্ণিং। নলবাৰীত নাকত নাই বাইদেউ। আৰু এইযোৰ হৈছে আপোনাৰ কটন চিল্কৰ 1950 rupees, 1950 টকা ৰেডি টু ৱেৰ পাব। আপোনাৰ কাপোৰবোৰ খুব ধুনীয়া, কেচ বচা ৰিহা চাদৰ থাকিলে দেখাবচোন, প্লেইন নাই নহয়। এখন যোৱাকালি নেকি দেখুৱাইছিলোঁ, সেইটো মগলু গোহাঁই বাইদেউ ল'লে, মণিকা বৰা বাইদেউ, গুড ইভিনিং। কেতিয়াবা চাদা মুগাৰ মেখেলা পাম নেকি? পাব, কেতিয়াবা পাব, কইনচিডেণ্ট হৈ যায়। আৰু এইযোৰ হৈছে আপোনাৰ খুব ধুনীয়া নেভি ব্লু, একদম ডাৰ্ক ব্লু। ইয়াৰ দাম হৈছে 1750 টকা, ৰেডি টু ৱেৰ পাব, 1750 rupees। আৰু আমি লাইভ আহি আছোঁ ধেমাজিৰ পৰা। আমাৰ দোকানখন হৈছে চাৰ্কিট হাউচৰ সন্মুখত। ইমান মৰম লগা মাতটো আপোনাৰ মুখখন দেখা পালে ভাল লাগিলে হয়। ইয়াৰ দাম হৈছে আপোনাৰ 1350 টকা, ৰেডি টু ৱেৰ পাব। থেংক ইউ। লেমন য়েল্ল' নুনি কটন আছে নেকি? আছে বাইদেউ। ইয়াৰ দাম হৈছে আপোনাৰ 1350 টকা, লগতে চিলাই কৰি দিয়া হ'ব। আৰু এইযোৰ হৈছে আপোনাৰ কটন চিল্কৰ 1750 টকা, ৰেডি টু ৱেৰ পাব, 1750, ৰেডি টু ৱেৰ পাব। গুড ইভিনিং মেম, আপোনাৰ কাপোৰবোৰ খুব ভাল লাগে। থেংক ইউ। মেম বুলি ক'লে মোৰ ভাল নালাগে, বা বুলি ক'বা, আইতা ক'বা, খুৰী ক'বা, বৌ ক'বা, যি ক'লেও মেম ক'লে ভাল নালাগে। পাটৰ দেখাবচোন, দেখুৱাম দায়িত্ব দেখাব। আৰু এইযোৰ হৈছে আপোনাৰ সেই একেই কটন গাড়ী দিয়া। আৰু এইযোৰ কাপোৰ আপোনালোকে চুলে গম পাব, অলপো প্লাষ্টিক টাইপ, সেনেকৈ টাইপ নহয়, ইয়াৰ কোৱালিটি বহুত ফাইন আছে। ইয়াৰ দাম হৈছে 1700 টকা, দহি কৰি দিয়া হ'ব। কাপোৰবোৰ বৰ মৰম লগা, থেংক ইউ। ইয়াৰ দাম হৈছে আপোনাৰ 1700 টকা, লগতে আপোনালোকক দহি কৰি দিয়া হ'ব। আপোনালোকে যদি ভাল পাইছে স্ক্ৰীনশ্বট লয় আমাৰ হোৱাটছআপ নম্বৰত যোগাযোগ কৰিব পাৰিব। আমাৰ হোৱাটছআপ নম্বৰ হৈছে 7002708933। আৰু ভিডিঅ' কলৰ নম্বৰ হৈছে 6001929344। কিন্তু ভিডিঅ' কলৰ টাইম অলৰেডি এতিয়া পাৰ হৈ গ'ল, আপোনালোকে অহা কাইলৈহে কৰিব পাৰিব। যা যা হ'ব, আমাৰ কাৰোবাক মাত আকৌ নমাই দিবলৈ। আৰু এইযোৰ হৈছে ৰাণী পিংক কালাৰত। ক'ৰ পৰা আহিলে এইযোৰ কাপোৰ? এইযোৰ হৈছে ৰাণী পিংক কালাৰত, খুব ধুনীয়া। ইয়াৰ দাম হ'ব আপোনাৰ 1650 টকা, লগতে চিলাই কৰি দিয়া হ'ব। লাইভ চাই আছোঁ, কাপোৰবিলাক ভাল লাগিছে। থেংক ইউ বাহী বা, গুড ইভিনিং, গুড ইভিনিং ইলা কলিতা বাইদেউ, নীলিমা চেতিয়া কোঁৱৰ বাইদেউ। আপোনাৰ লাইভ সদায় চাওঁ, এযোৰ ল'ম ভাবিছোঁ, থেংক ইউ। আৰু এইখন হৈছে পদ্মিনী কটনৰ ছিংগল গেৰ চাদৰ, 1800 টকা, লগতে দহি কৰি দিয়া হ'ব। 1800 টকা, 1800 টকা। বা তোমাক অনিতাই ক'লে কি, বা তোমাক আইতাক ক'লে ভাল নালাগিব? ভাল লাগিব, আমাৰতো আইতা কোৱা মোৰ নাতিনীও ঢেৰ আছে ঘৰত। য়ায় বুলি কয় আমাৰ মেচিঙত, আইতা মানে হৈছে য়ায়। আৰু এইযোৰ হৈছে আপোনাৰ খুব ধুনীয়া কিং খাপ ডিজাইনত কৰা হৈছে, আৰু ইয়াৰ ফুল বচা খুব মিহি হৈছে। ইয়াৰ দাম হৈছে আপোনাৰ 8700 টকা, কিন্তু 8500 টকাত আপোনালোকে এইযোৰ কাপোৰ ল'ব পাৰিব। মানে গুড ইভিনিং, বৰ ধুনীয়া কাপোৰবোৰ, থেংক ইউ। গোটেইবোৰ কাপোৰবোৰ ল'বলৈ মন যায় বা ল'বহে নোৱাৰোঁ, ইমান ধুনীয়া, একো নহয়, ল'ব লাগে বুলি কথা নাই, নিজৰ বাজেট মিলিলে এনেও আমি ল'মেই। সেইকাৰণে আপোনালোকে সেইটো লৈ একদম চিন্তা নকৰিব, সদায় নিজৰ ফাৰ্ষ্টত হৈছে নিজৰ সুবিধা অসুবিধাটো চাই ল'ব লাগে, মানে নিজে কিমান হেৰিত আছোঁ, তাৰপিছতহে আমি বেলেগ চিন্তা কৰিব পাৰোঁ। আৰু প্ৰথমতে আমাৰ মাইকী মানুহৰ এইটোৱেই আগতে চিন্তা। আৰু এইযোৰ খুব ধুনীয়া পিয়'ৰ পাটত, ইয়াৰ দাম হৈছে আপোনাৰ 9200 টকা, আৰু খুব টান ফিটকৈ ধুনীয়াকৈ পোৱা হৈছে, কাপোৰ পিন্ধিলে ভাল লাগিব। এইযোৰ কাপোৰ 9200 টকা, ৰেডি টু ৱেৰ পাব। গেৰো আছে আছে, ৰাণী পিংক কালাৰ কাপোৰযোৰ কিহৰ সভা, কটন চিল্কৰ। পিংকযোৰ কি কাপোৰ হয়? কটন চিল্কৰ। আজিহে লাইভ পালোঁ, আপোনাৰ কাপোৰ চাই বৰ ভাল লাগে। আৰু এইযোৰ হৈছে আপোনাৰ কটন চিল্কৰ, এইযোৰ কিন্তু হেভি কাপোৰেই। ইয়াৰ দাম হৈছে 1850 টকা, আৰু এইযোৰ আজিৰ অফাৰত এইযোৰ কাপোৰ দিয়া হৈছে 1850 টকা। আৰু সৰস্বতী বুলি ভাবিলে ল'বও পাৰিব, পিন্ধিবও পাৰিব। গেৰো ছিংগল চাদৰ দেখুৱাই আছোঁ, আৰু আহি আছে দেখুৱাম সেইফালে আছে। আৰু এইযোৰ হৈছে আপোনাৰ কটন ননী চিলভাৰ গুণাত, 2350 টকা, গুড ইভিনিং বা ননী। সেইবোৰ সদায় ৱেইট কৰি চাওঁ দেই, মাৰ কাৰণে মই চিয়'ৰ চিয়'ৰ দিম বাৰু। আৰু কিবা ডিজাইন থাকিলে মানে দি দিলে ভাল, কিয় চুটি চাদৰটো আকৌ মই পাছতকৈ বিক্ৰী কৰিবলৈ অসুবিধা হ'ব যে, সেইকাৰণে ডিজাইনটো কৰি দিলে মোৰ কাৰণে বেছিকৈ ভাল। আৰু এইযোৰ আমি ৰেডি কৰি দেখুৱাই দিছোঁ আপোনালোকক, এইযোৰ কাপোৰ ৰেডি কৰিলে কিমান ধুনীয়া লাগে। ইয়াৰ দাম হৈছে 1950 টকা,
1950 rupees. Good evening, ma. Kapur sai pagal hoi jaye no hoba. Serial sai jane ke apan man bhal beya lage hene ke boli bhabi thaki ba ar mane mane galiu pai thaki ba kono. And I'm say 1950 taka serial jane ke ami gali paru. Ekdam ejuri bor heri bole. Hene ke mone mone chinta koi thaki ba kono bhal beya majote kapuru koi ase aru এখন হৈছে আপোনাৰ কটনৰ মেখেলা পিয়ৰ কটনৰ মেখেলা ঘৰত পিন্ধা যেটো আমি ব্যৱহাৰ কৰিব পাৰো বাকি তেবা আমাৰ মহিলাসকলেও ধৰক হপকে কিতেবা আলহী আহিলে বা নিজেও কিতেবা নাইটিখন পিন্ধি থাকো ওপৰত কিবা কাপোৰ এটা মাৰিবলৈ ইচ্ছা কৰিলে আপোনালোকে এনেকৈকে মাৰিব পাৰিব ইয়াৰ দাম হৈছে আপোনাৰ 420 টকা এইবোৰ সব কটনৰ মেখেলা 420 টকা পিয়ৰ কটনৰ মেখেলা খামটি কটন যেটো আমাৰ ইয়াতে কোৱা হয় খামটি কটনৰ মেখেলা আপোনালোকে ভাল পাব লয় আৰু ব্যৱহাৰ কৰি বহুত ভাল পাব এটো হলে 100% শিয়ৰ 420 টকা পৰিব আজিহে লাইভ শ্বেয়াৰ হ'ব আদিতি দাসুতে হ'লে বা মই 110 বছৰ পুৰণা ডিজাইন ৰেডি হোৱা বুলি কৈছে পিক দিব কৈছিলোঁ দিয়া নাই কালি দিমা প্লিজ কাইলৈ হেৰি কৰিবা ভিডিঅ' কল কৰিবা প্লিজ আপোনাৰ কাপোৰ মাদকতে বেলেগ থেংক ইউ আৰু এইযোৰ হৈছে কেঁচাপাত গাড়ী দিয়া কিন্তু এইযোৰ আজি অফাৰতে দিয়া হ'ব এইযোৰ কাপোৰ আপোনালোকে 1350 টকাত ল'ব পাৰিব অকল আজি দিনটোৰ বাবেহে আজি ৰাতিটোৰ বাবেহে 1350 টকাত ল'ব পাৰিব ৰেডি টু ৱেৰ টছৰ ৰিহা চাদৰ দেখুৱাইছিলোঁ নহয় যোৱাকালি বাইদেউ পিয়'ৰ চিল্ক দেখাব আহি আছে এটা এটাকৈ আৰু এইযোৰ হৈছে কটন ননী 2350 বাইদেউ জাকৈ ছোৱালী টছৰ কাপোৰ আছে নেকি কি কি কালাৰ আছে জাকৈ ছোৱালী ৰেড আৰু কফি কালাৰ আছে ন অ' কফি মানে ডাৰ্ক হেৰি এটা আছে ইয়াৰ দাম হৈছে 2350 বা আজি কাপোৰ ল'ম বুলি ভাবিছিলোঁ বাট কাপোৰযোৰ নাই ননী কটন দেখাবচোন বা ননী কটন বহুত ষ্টক আছে আৰু এইযোৰ খুব ধুনীয়া চাদৰখন হ'ব আপোনাৰ পাট আৰু কেঁচা পাটৰ আৰু ফিনিচিং বহুত আপ টু ডেট আছে এইযোৰ কাপোৰৰ ইমান ধুনীয়া কাপোৰ নহ'লেও চাই মন ভাল লাগি যায় থাকে জ্যোৎস্না ডেকা বাইদেউ থেংক ইউ আৰু মেখেলাখন হৈছে পাটৰ ব্লাউজ পিচো পাটৰ হ'ব 9200 টকাত এইযোৰ কাপোৰ ল'ব পাৰিব লগতে আপোনালোকক ধুনীয়াকৈ চিলাই কৰি দিয়া হ'ব আৰু এইযোৰ হৈছে কটন ননী 2350 ৰেডি টু ৱেৰ পাব পাট দেখাম ৰ'ব বাইদেউ কাপোৰ চাই আমনি নালাগে ইমান ধুনীয়া ল'বহে পৰা নাই ল'ব লাগে বুলি কথা নাই বাইদেউ চালেও ভাল লাগে মোৰ কিয় সময় কোনো দিব নোৱাৰে সময় এনেকুৱা বস্তু কি বহুত মই নিজে বহুত আফচোচ কৰি থাকোঁ মোৰ ঘৰখনক ল'ৰা ছোৱালীক ময়ো সময় দিব পৰা নাই কিন্তু আপোনালোকে বহুত সময় দিছে মোক সময় দি যে চাইছে সেইটো কাৰণে বহুত বহুত ধন্যবাদ আৰু এইযোৰ হৈছে কটন ননী 2350 লাইট হামাম কালাৰ কাপোৰবোৰ বহুত ধুনীয়া থেংক ইউ কাপোৰবোৰ বহুত ধুনীয়া লাগিছে ইমান ধুনীয়া ইয়াৰ দাম হৈছে 2350 ইমান ধুনীয়া কাপোৰ নল'লেও চাই মন ভাল লাগি যায় থেংক ইউ ঠিক কৈছে ধন্যবাদ থেংক ইউ আৰু এইযোৰ হৈছে কটন কেঁচা পাটৰ 3800 টকা 3800 টকা ৰেডি টু ৱেৰ পাব মন্দিৰত যাব পৰা হোৱাইট কালাৰ দেখাবচোন বা মনালিছা দাস বাইদেউ আজি ৰাতিপুৱাৰ লাইফত বহুত দেখাইছিলোঁ 10-12 যোৰমান বগা দেখাইছিলোঁ হোৱাইটত আপুনি প্লিজ মোৰ লাইফটো শেষ হ'লে ৰাতিপুৱাৰ লাইফটো আপুনি ৰিভিউ কৰি চাব প্লিজ আৰু এইযোৰ হৈছে কটন ননী 2400 এইযোৰ কিন্তু 2400 টকাত এইযোৰ কটন ননী ল'ব পাৰিব এইযোৰ বৰ মৰম লগা কাপোৰযোৰ চি অ' ডি অনলি গুৱাহাটীত আছে গুড ইভিনিং য়েষ্টাৰডে মই লোৱা কাপোৰযোৰ খুব ভাল লাগিছে থেংক ইউ আৰু এইযোৰ হৈছে পিয়'ৰ পাটৰ ৰেডত চিলভাৰ গুণা আৰু যিসকলে ৰেড কালাৰ উজ্জ্বল কালাৰ ভাল পায় ল'ব পাৰিব এইটো তাৰ নহয় গম পাই হয় না হয় হয় অঁ ইয়াৰ দাম হৈছে আপোনাৰ 13800 টকা হয় ন এনেকুৱা আৰু এযোৰ আছিলে যে কেঁচা পাতত দিয়াটো সেইটো ধুনীয়া আছিলে ইয়াৰ দাম হৈছে 13800 টকা লগতে ৰেডি টু ৱেৰ পাব ব্লাউজ পিচটো দেখাই দিয়া আকৌ অঁ 13800 টকা হয় 13800 টকা হ'ব এই দুজনী চাহ আকৌ চাম এইটো কি সপোন চাই আছোগৈ নেকি হেৰিয়ে আৰু এইখন হৈছে আপোনাৰ টছৰ ছিংগল চাদৰ কিন্তু এইখন আমি ভুলতে যেতিয়া আমাৰ অফাৰত আহিছিলে তেতিয়া আমি যোৰা বুলি দেখাই পালোঁ কিন্তু এতিয়া বিচাৰি লাষ্টত বোৱনী সুধিলোঁ ক'লে কি বাই বোলে এইটো শেষ হৈ থাকিলে এতিয়া আকৌ
নতুন বাতি ঠেল আৰম্ভ কৰিব লাগিব সেখানে এখন আমি সিঙ্গল চাদৰকৈ বেচিব লাগিব ইয়াৰ দাম হ'ব আপোনাৰ 3200 টকা সিঙ্গল চাদৰকৈ প্ৰতিটো লগতে পাব 3200 টকাত এখন চাদৰ ল'ব পাৰিব বা আমাক পিন্ধাবলৈ হয় আপুনি চইচ কৰি জীৱনৰ চুটি লগালে ডিজাইন আপুনি দিব কাপোৰ চাই ভাল লাগে থেংক ইউ এজু হৈছে কটন নুনি 2350 ৰেডি টু ৱেৰ পাব 2350 ৰেডি টু ৱেৰ পাব হৈ যাব দে কল্পনা বাইদেউ গুড ইভিনিং কাপোৰ চাই ভাল লাগে ল'বহে পৰা নাই নল'লেও একো নহয় চাই আছে আপোনালোকে নহয় সেইটোৱে বহুত বহুত ধন্যবাদ আৰু এইযোৰ হৈছে আপোনাৰ পিয়ৰ নুনি 4700 টকা গুৱাহাটীৰ পৰা আপোনাৰ কাপোৰ তিনিযোৰ ল'লোঁ খুব ধুনীয়া থেংক ইউ কালি পিয়ৰ চিল্ক এযোৰ অৰ্ডাৰ কৰিলোঁ পকোৱা দহি বাতি দিয়া হ'ব গোটেইখিনি এইযোৰ হৈছে পিয়ৰ নুনি মাল্টি কালাৰৰ ধুনীয়া যোৰা 4300 টকা এযোৰা লগতে ৰেডি টু ৱেৰ পাব 4300 সকলো কেইযোৰ ল'ব লাগিব থেংক ইউ আপোনাৰ তালৈ যাম ভাবি আছোঁ গৈ আছোঁ থেংক ইউ বাইদেউ আৰু এইযোৰ হৈছে কটন ননী 2350 2350 টকা নীলিমা চিটি কৰিবলৈ আপুনি কাপোৰ কোৱালিটি আনৰ লগত তুলনা কৰিব নোৱাৰি দেখি বহুত ভাল লাগে মই পিয়ৰ মুগা কাপোৰযোৰ ল'ম ভাবিছোঁ থেংক ইউ বাইদেউ আৰু এইখন হৈছে আপোনাৰ গেৰু চিংগল চাদৰ ইয়াৰ দাম হ'ব আপোনাৰ 1700 টকা লগতে আপোনালোকক ধুনীয়াকৈ দহি কৰি দিয়া হ'ব আপোনালোকে যদি পচন্দ কৰিছে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছআপ নম্বৰ শ্বেয়াৰ কৰিব পাৰিব আমাৰ হোৱাটছআপ নম্বৰ হৈছে 7002708933 কাপোৰবোৰ সঁচাই ধুনীয়া থেংক ইউ আৰু এইযোৰ হৈছে পিয়ৰ পাটত খুব ধুনীয়া ইয়াৰ দাম হ'ব আপোনাৰ 10300 টকা এইযোৰ খুব ধুনীয়া 10300 টকা কিন্তু আপোনালোকে 10300 টকা দিব নালাগে আপোনালোকে 9700 টকাতে ল'ব পাৰিব লগতে ধুনীয়াকৈ পকোৱা দহি আপোনালোকক কৰি দিয়া হ'ব মেম টচৰ আনকমন ষ্টাইল কাম কৰা চিংগল মেখেলা নাই আনকমন বনাই আছোঁ এতিয়া কি বা আনকমন হৈ পৰেগৈ ক'বই পৰা নাই বা মোক হোৱাইট টচ গুণাযোৰ দেখাব হোৱাইট টচত গুণা থকা নাই আউট অফ ষ্টক হৈ গ'ল এইযোৰ হৈছে কটন ননী 2350 লগতে ৰেডি টু ৱেৰ পাব গুড ইভিনিং বা মই আপোনাৰ লাইফ সদায় চাওঁ ভাল লাগে কাপোৰ ল'ম থেংক ইউ স্মৃতি ৰেখা বাইদেউ গুড ইভিনিং ইয়াৰ দাম হৈছে 2350 ইমান ধুনীয়া কাপোৰ থেংক ইউ ভাল লাগিছে থেংক ইউ আৰু এইযোৰ হৈছে আপোনাৰ কটন চিল্কৰ 1750 টকা ৰেডি টু ৱেৰ পাব তপস্বী বৰগোহাঁই বৰা বাইদেউ মিক্স টচ আমাৰ পৰিয়ালত নাই মিক্স টচ পলিপাত পলিটচ কিবাকিবি সেইবোৰ নাই ইয়াৰ দাম হৈছে 1750 টকা ৰেডি টু ৱেৰ পাব গুৱাহাটীৰ এড্ৰেছটো মই আপোনালোকক হেৰি কৰি দিম ৰ'ব কি বুলি কয় হোৱাটছআপত দি দিম আৰু এইযোৰ হৈছে খুব ধুনীয়া যোৰ নহয় চৰি এখন হৈছে চাদৰ ইয়াৰ দাম হৈছে আপোনাৰ 1750 টকা ৰোলেক্স কৰি দিয়া হৈছে ধুনীয়া চাদৰ লগতে দহি কৰি দিয়া হ'ব আপোনালোকক গুৱাহাটী বেলতলা ছাৰ্ভে বাইলেন 1 হাউচ নং 61 আপুনি কোনজনীয়ে কৈ আছে আৰু এইযোৰ হৈছে 2350 কটন নুনি পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক পচন্দ 2350 কটন নুনি ধুনীয়া কালাৰ কম্বিনেশ্যন আৰু এইখনো হৈছে আপোনাৰ পিয়ৰ গেৰ' চিংগল চাদৰ 1700 টকা লগতে দহি কৰি দিয়া হ'ব আপোনালোকক আৰু এইযোৰ হৈছে আপোনাৰ পিয়ৰ পাটত অকণমানকৈ ব্লেক বুটা গল্ডেন বুটা ব্লেক বুটা আছে ইয়াৰ দাম হ'ব আপোনাৰ 8500 টকা 8500 টকা লগতে ধুনীয়াকৈ পকোৱা দহি ইত্যাদি গোটেইখিনি ৰেডি কৰি দিয়া হ'ব খালি ব্লাউজটো আপোনালোকে চিলাই কৰিব লাগিব ইয়াৰ দাম হৈছে 8500 টকা আৰু এইযোৰ হৈছে কটন ননি 2350 ৰেডি টু ৱেৰ পাব 2350 টকা ৰেডি টু ৱেৰ পাব গুড ইভিনিং বাইদেউ নাৰায়ণপুৰলৈ আপোনালোকৰ হোম ডেলিভাৰী হ'ব বাইদেউ গুড ইভিনিং গুৱাহাটীৰ ৰেড কালাৰ পাটৰ নাই বাইদেউ পাটৰ কাপোৰ চব ইয়াতে আছে বগা এযোৰ দেখাওকচোন কি বাৰু কোনযোৰ বাৰু এইখনো হৈছে চিংগল চাদৰ টচৰ ইয়াৰ দাম হ'ব আপোনাৰ 3200 টকা কিন্তু আপোনালোকে 3000 টকাত দিলে হ'ব ইয়াৰো মেখেলাখন মানে হেৰালে আৰু নাই আৰু জানেই আৰু আমাৰ কাহিনীবোৰ কিছুমান কি কি হৈ থাকে 3000 টকা নুনি কটন মানে কি দিগটো হৈছে কটন নুনি হয় একচুৱেলি কটন নুনি হ'লে দিগ কটন বাণী নুনি আৰু নুনি কটন হ'লে দিগ নুনি হ'ব বাণী কটন হ'ব আৰু এইযোৰ হৈছে কটন নুনি 2350 কি যে ধুনীয়া কাপোৰ দেখায়ো গোটেইবোৰে ল'ব নাই থেংক ইউ বাইদেউ আপোনাৰ কাপোৰবোৰ চাই থাকিলোঁ হেঁপা নপলাই বহুত বহুত ধন্যবাদ বাইদেউ কাপোৰবোৰ ভাল লাগিছে থেংক ইউ এইযোৰ হৈছে কটন ননী 2350 ৰেডি টু ৱেৰ পাব 2350 টকাত আপোনালোকে এইযোৰ কাপোৰ ৰেডি টু ৱেৰ পাব
শিবসাগর পামনে হয় বাইদ পাব হোম ডেলিভারি পাব মুগার এজোর লোলে বড় মন আছে কিন্তু ইএমআই করলে জানাম জানাম আর এইজোর হচ্ছে কইনার সেকেন্ড সেট খুব ধুনিয়াক ইয়াতে অকমান থিয় করে দিয়ে না খাড়া করে দিয়ে না প্লিজ খুব ধুনিয়া চাওক এইজোর কাপড় আর কইনার সেকেন্ড সেট ইয়াতে আপনার হামাম কালারত আছে আর ইয়ার দাম হব আপনার 18,500 টাকা লগতে রেডি টু ওয়ার করে দিয়া হব আর এখন গামোচা দিয়া হয় লগতে গামোচাটো বারো ইমান ডাঙর কথা নহয় আপনাদের সেটা কিনে লোক পড়ে তথাপিও সর একটা উপহার কিছু মানে প্রত্যেকজোর মেইন সেট সেকেন্ড সেট কাপড়ের লগত দিয়া হয় আর এইজোর যদি আপনাদের চিন্তা করেছে ভাবিছে লব পারিব আর বেবি পিঙ্ক কালার মিনা করার কারণে কাপড়জোরের বিউটি অল্প বেলেগ হয়েছে ব্লাউজ পিসও দেখা দিবা টানি দিয়েছো মো আর পাট কাপড় আনিছিল বলে ভাবিছ হ্যাঁ তলত সময় ব্লাউজ পিস আছে এখন ব্লাউজ পিসও ধুনিয়া ইউ ডোন্ট ইভেন টক এবাউট হিজ মানি একো নহয় এইটো বাৰু কৈ এইবোৰ মুছলমানবোৰ কৈ কি কি কৈ আছে হ'ব সেইখন ইউ ডোন্ট ইভেন টক এবাউট হিজ মানি কোন আৰু এইখন হৈছে আপোনাৰ নুনি কটন ইয়াৰ দাম হৈছে আপোনাৰ নুনি কটন চাদৰ চৰি কটন নুনি চাদৰ ইয়ার দাম হব আপনার 2,200 টাকা লগতে ধুনিয়াক দহি করে দিয়া হব আর গেরো চাদর খুব ধুনিয়াক বনোয়া হয়েছে মঙ্গলদৈত চিও দিব নাকি না বাইদেউ পার্পল কালার থ্যাংক ইউ লক্ষিমপুরত ক্যাশ অন ডেলিভারি হবনে নাই নহয় বাইদেউ বা কাপড় চাই ভাল লাগিছে আর এখনো হয়েছে ব্ল্যাকত খুব ধুনিয়া গেরো সিঙ্গেল চাদর 1,700 টাকা লগতে দহি করে থাই আছে কিন্তু এই দহি যদি ভাল নালাগে আমি বেলেগ বাতি দিম গুড ইভিনিং নেট প্রবলেম দেখি নোপা হলো ও আপনার তাত নেকি বার মো ইয়াতে ঠিকই থাকে দেখিছো দেখুন এখন হচ্ছে আপনার রিবি ডিজাইনের সিঙ্গেল চাদর ইয়ার দাম হচ্ছে আপনার 1,700 টাকা লগতে দহি করে দিয়া হব আপনার গুড ইভিনিং বেবি পিঙ্ক পিওর পাট হব নেকি বেবি পিঙ্ক পিওর পাট সাগে কাইলে দেখাম নেকি ইয়ার সব বস্তু আছে না আর এইজোর হচ্ছে মিসিং জোড়া অল্প অরেঞ্জ কালার টাইপত ইয়ার দাম হব আপনার 4,200 টাকা কিন্তু 4,000 টাকাত আপনাদের এইজোর কাপড় রেডি টু ওয়ার পাব দীপিকা কালি দাবি গুড ইভিনিং টু অল বিউটিফুল লেডিজ আছে নে সকল আসু বাইদ আপনি আজি বহুত পলমক জয়েন করলে আমার অলমোস্ট আজি সামরিবলে হয়ে গেছে কাপড় ইমান ধুনিয়া থ্যাংক ইউ আর এইজোর হচ্ছে পিওর পাটর খুব ধুনিয়া অল ইফালে টানি গেছো হয়ে যাব আর এইজোর হচ্ছে পিওর পাটর খুব ধুনিয়া ব্ল্যাকত হামাম কালার মিনা আর গোল্ডেন গোনা ইয়ার দাম হচ্ছে আপনার 14,800 আপনাদের যদি পছন্দ করেছে স্ক্রিনশট লই রাখব 14,800 তসত মুগা রংটো কেনেকৈ হয় তসত মুগা রংটো বাইদেউ সেইটো কালার করব লাগে সেইটো আমি ন্যাচুরাল কালার করবো বাইদেউ আর এখন হচ্ছে আপনার কটনের সিঙ্গেল রিহা ঠেক কিন্তু বহুত আপনাদের ধর অল্প স্টাইলকে ঠেকে পিন্ধিম বলে ভাবিলেও পিন্ধিব পারে কিন্তু শকত মানুষের কারণে বেয়া লাগবে আর অল্প ক্ষীণ স্লিম ফিট হলে ভাল লাগবে ইয়ার দাম হচ্ছে আপনার 1,100 টাকা সিঙ্গেল পদ্মিনী মেখেলা নাই বাইদেউ মিসিং পাড়ি নাই বাইদেউ গ্রীন এটা কোবাত মই দেখিছিলো কোনোবাই ললে নেকি বাৰু আর এখন হচ্ছে আপনার দুপাত্তা 1,250 টাকা এখন আপনাদের কটনের দুপাত্তাক ব্যবহার করবো আর যখন নন স্পিকিং আছে আমি যখন ধর আপনাদের ফ্রেন্ড সার্কেল আছে বা কিনা গিফট করবলে ইচ্ছা করলে এনেক এখন ট্রেডিশনাল এখন দুপাত্তা দিব পাৰিব 1,250 টাকা গোলাঘাটত বাইদেউ আপনার হোম ডেলিভারি হব ধুনিয়া লাগছে কাপড় মিডিল বাইদেউ থ্যাংক ইউ আর এখন হচ্ছে কটন সিল্কর সিঙ্গেল চাদর ইয়ার দাম হচ্ছে আপনার 1,200 টাকা লগতে দহি করে দিয়া হব আর এখন চাদর আপনাদের খুব ধুই ধুই পিঁধিব পাৰিব আর টসর উকা মেখলার পিঁধিলেও ভাল লাগবে ইয়ার দাম হচ্ছে 1,250 টাকা লগতে আপনার দহি করে দিয়া হব 1,250 টাকা পিছর রেকর্ড চাম থ্যাংক ইউ বাম বাইদেউ মই গমে নাপালো টাইম একো নহয় আপনাদের আক রেকর্ডিং চাব আক নুনি শাড়ি নুনি গাড়ি দিয়া শাড়ি নাই না বাইদেউ ধুলাই পাটর হলেও হব এখন অকমান ছুটি আছে নাকি বাৰু নহয় ন এখন হচ্ছে রোলেক্স দিয়া সিঙ্গেল চাদর আপনাদের যদি রোলেক্স ভাল পায় তেতিয়াহে লব নহলে কিন্তু নলব ইয়ার দাম হচ্ছে আপনার 1,700 টাকা দহি করে দিয়া হব ভিডিও কল বাইদেউ ভিডিও কলের সময় হচ্ছে আপনার 9:45 to 5:30 তারপরে ভিডিও কল রিসিভ করা নহয় আর এখন হচ্ছে গেরো মেথনি আমার ধর আপনার আমি গেরো চাদর দেখাইছিল কিন্তু এখন হচ্ছে আমার গেরো মেথনি যে আমার গেরো পতালি বলে কোয়া হয় যত যেটা আমার ঘর মিসিং সকলের ঘর যেটা নতুন বয়ারি আহে বা কইনা আহে তেতিয়া আমার যিমান যি কাপড় পিন্ধালেও যেটা নিয়ম করে কঁকালত বুকুত এনেকে মারি
নিয়ম করে থাকে আর যদি সকল সোয়ালি ধরক পিঁধিলে কিবা প্রোগ্রামত ডান্সত এটা এখন কঁকালত পিঁধে আর এখনক কোয়া হয় গেরো পতালি বলে ইয়ার দাম হয়েছে আপনার 1800 টাকা। হেৰি এতিয়া একো দেখুৱাবলৈ নহ'বগৈ, সামৰিবলৈ হৈয়ে গ'ল নহয় আমাৰ। এখনো হৈছে গেৰ পতালি আৰু ইয়াৰ দাম হৈছে আপোনাৰ 1600 টকা। আৰু এখন চাদৰ নহয় কিন্তু গেৰ পতালি মেথনি, আমাৰ মিচিং সম্প্ৰদায়ৰ যিসকলে ধৰক বোৱাৰীসকলে এতিয়া লিগাং আহি আছে, বিহু আহি আছে বা ঘৰত কিবা অকেজন হ'লে এনেকৈ মেথনি এটা মাৰিবলগীয়াই হয় কম্পালচৰি। বৰপেটাত চিঞৰি নাই, এইটো পাটৰ চাৰি নাই, পাটৰ চাৰি কাৰোবাৰ সামৰিলোঁ আৰু যে টচৰহে অলপ অলপ বনাই আছোঁ। আপোনাৰ মাত নুশুনিলে ভাল নালাগে, থেংক ইউ। আৰু এখনো হৈছে ব্লেকত ৰোলেক্স দিয়া ফুল, খুব ধুনীয়া স্পষ্ট হৈছে কিন্তু ৰোলেক্স থকাৰ কাৰণে হয়তো সকলোৱে ভাল নাপায়, ৰোলেক্স সকলোৱে পিন্ধিবলৈ ইচ্ছা নকৰে। ইয়াৰ দাম হৈছে আপোনাৰ 1800 টকা, দহি কৰি দিয়া হ'ব। আৰু এখন হৈছে আপোনাৰ মালিনী ডিজাইন, যিটো আমাৰ মালিনী থানত এই ডিজাইনবোৰ আপোনালোকে দেখা পাব। যেতিয়া হ'লেও ধেমাজি চিলাপথাৰলৈকে আহিলে মালিনী থানতো আমাৰ সকলোৱে জানে, আপোনালোকে গ'লে দেখি পাব তাতে এইবোৰ ডিজাইন আছে, যিবোৰ শিল আছে সেইবোৰ আগৰ ডিজাইন, তাতে এনেকৈ শিলত এইবোৰ কাটি থোৱা ডিজাইন আছেই, তাৰে এইবোৰ এটা ডিজাইন কেইটামান উঠাই আমি চাদৰ মেখেলাত বনোৱা হৈছে। ইয়াৰ দাম হৈছে 8700 টকা, ৰেডি টু ৱেৰ পাব। ৰিহাৰ কথাহে সুধিছিলোঁ, এইটো ৰিহা আছে, তাৰপিছত কাপোৰবোৰ খুব ধুনীয়া, ল'বহে পৰা নাই, একো নহয়। আৰু এখনো হৈছে খুব ধুনীয়া, একদম লাইট লেভেণ্ডাৰ কালাৰ, খুব ধুনীয়া চাদৰখন হৈছে পাটত কেঁচাপাত মৰা, 9500 টকাত এইযোৰা ল'ব পাৰিব। মেখেলাখন হ'ব পাটৰ, ব্লাউজো পাটৰ, এইযোৰ ধুনীয়া কাপোৰ আৰু মই এনেই পিন্ধা দেখিছোঁ, ভালেই দেখিছোঁ মানুহক, মইতো নিজে পিন্ধি পোৱা নাই তথাপিও যেতিয়া আনে পিন্ধে খুব ধুনীয়া দেখোঁ। 9500 টকাত ধুনীয়াকৈ আপোনালোকক পকোৱা দহি কৰি দিয়া হ'ব। বাইদেউ বেলতলাৰ এড্ৰেছ, বেলতলা ছাৰ্ভে, বাইলেন 1, হাউচ নং 61, অজন্তা পথ, বাইলেন 1, হাউচ নং 61, টেষ্টা এপাৰ্টমেণ্ট। আৰু আমাৰ সন্ধিয়া লাইফ আজি ইয়াতে সামৰিলোঁ। গুড নাইট, শুভৰাত্ৰি, কাইলৈ আকৌ লগ পাম আপোনালোকক। থেংক ইউ ফৰ ৱাচিং। বৰপেটালৈ আপোনালোকে হোম ডেলিভাৰী হ'ব, যিযোৰ কাপোৰ আপোনালোকে পচন্দ কৰিছে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছআপ নম্বৰত শ্বেয়াৰ কৰিব। আমাৰ হোৱাটছআপ নম্বৰ হৈছে 7002708933। গুড নাইট, শুভৰাত্ৰি।